ইউ এছ টি এমত আপোনালোকে কেনেধৰণৰ পৰিৱেশ মুখ্যমন্ত্ৰীয়ে অভিযোগ কৰা ধৰণেই হৈছে নেকি মানে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰীয়ে যিখিনি কথা কৈছিলে তেতিয়া আমাৰ যিহেতু ধাৰণা হৈছিলে যে ইউ এছ টি এম এ সঁচাকৈ বহুত পাহাৰ ইয়াত ধ্বংস কৰি আছে আৰু ইউ এছ টি এমৰ কাৰণেই আমাৰ গুৱাহাটীৰ বানপানী হোৱাটো হয়নে নহয় এইটো চাবৰ কাৰণে এবাৰ আমি ৰাইজৰ দলৰ প্ৰতিনিধিসকল ইয়ালৈ আহিছিলোঁ অহা বাইছ তাৰিখৰ পৰা যিহেতু অসম বিধানসভা আছে আৰু নিশ্চয় অসম বিধানসভাত কৃত্ৰিম বানপানীৰ বিষয়টো এবাৰ গুৰুত্ব লাভ কৰিব সেইকাৰণে আমি ভাবিছিলোঁ যে বস্তুটো চাই লোৱা খুব প্ৰয়োজন ইয়াত চাবলৈ আহিলোঁ আমাক ইয়াৰ চেণ্ট্ৰেলৰে ইউ এছ ডি এমৰ চেণ্ট্ৰেলৰে গোটেই বস্তুখিনি দেখুৱালে আৰু দেখুৱাৰ পাছত মই এইটো নিশ্চিত হৈছোঁ যে মুখ্যমন্ত্ৰী কোৱাৰ দৰে ইউ এছ ডি এমত তেনেকুৱা ধৰণৰ কোনো ঘটনা ঘটা নাই ইউ এছ ডি এমৰ পৰা যিখিনি পানী গৈছে তেওঁলোকৰ এৰিয়াবিলাকৰ পৰা বিশেষকৈ ইউনিভাৰ্চিটি আৰু মেডিকেল কলেজৰ এতিয়া য'ত বনাই আছে মেডিকেল বনাই আছে তাৰ পৰা যিখিনি পানী গৈছে সেইখিনিত তেওঁলোকে প্ৰপাৰ চেনেলৰ জৰিয়তে ড্ৰেইন আউট কৰি দিছে আৰু সেইটো ড্ৰেইন আউট কৰি গৈ গভমেণ্টৰ ড্ৰেইনত পৰিছেগৈ আৰু দেখা গৈছে যে তেওঁলোকে ড্ৰেইন আউট কৰাৰ সময়ত অসমৰ মুখ্যমন্ত্ৰীয়ে যিটো কথা কৈ আছে যে ৰঙা পানী বা অশোক সিংঘালে যিটো কথা কৈ আছে যে ৰঙা পানী ইয়াৰ পৰা মানে আপোনাৰ ইউ এছ ডি এমৰ পৰা ৰঙা পানীটো এওঁলোকে এৰি দিয়া নাই ইয়াত আফটাৰ ট্ৰিটমেণ্ট তেওঁলোকে পানীটো এৰি দিছে গতিকে ড্ৰেইনত যিখিনি পানীও গৈছে সেইখিনি পানীও তেওঁলোকৰ ইয়াত ৰঙা পানী নহয় আমিতো ইউ এছ ডি এমক জগৰীয়া কৰিবৰ কাৰণে আহিছিলোঁ ধৰিবৰ কাৰণে আহিছিলোঁ কিন্তু ইয়ালৈ আহি মুখ্যমন্ত্ৰীয়ে কোৱাৰ নিচিনাকৈ আমি তেনেকুৱা একো দৃশ্য দেখা নাপালোঁ আৰু আমি যেতিয়া আহিছোঁ লগত ছিনিয়ৰ ম'ষ্ট কেইজনমান সাংবাদিকক লগত লৈ আহিছোঁ ইয়ালৈ অসমৰ এই সংবাদ জগতৰ কেইজনমান ছিনিয়ৰ ম'ষ্ট সাংবাদিকক মই লগত লৈ আহিছোঁ কেমেৰা লৈ অহা নাই কাৰণ এটা বেলেগ ষ্টেটৰ এইটো কেম্পাছ হয় গতিকে কেমেৰা লৈ অহা নাই গোটেই ছিনিয়ৰ সাংবাদিকবিলাক মোৰ লগত যেতিয়া আছে তেখেতসকলে নিজেও মোৰ লগত একেলগতে ইয়াৰ ইউ এছ ডি এমৰ চেণ্ট্ৰেলৰ লগত একেলগতে গোটেই বস্তুখিনি চাইছে আৰু মই ভাবোঁ যে সাংবাদিকসকলো কনভিনচ হৈছে যে মুখ্যমন্ত্ৰীৰ কথাটো মিছা আৰু মুখ্যমন্ত্ৰীয়ে কেৱল প্ৰপগাণ্ডা কৰিবৰ কাৰণেহে এনেকুৱা ধৰণৰ বক্তব্য দাঙি ধৰিছে মই ইয়াৰ পাছত আৰু বেলেগ বেলেগ ধৰণৰ মোৰ নিজৰ চৰ্চৰ পৰা ইয়াৰ পৰা আৰু কি ধৰণৰ আৰু কিবা কিবি লোকচান আছে নেকি ইক'লজিকেল কিবা লোকচান আছে নেকি তাক লৈ মই চাইণ্টিফিকেলি আৰু বস্তু গোটাই ল'ম অসম বিধানসভাৰ সময়খিনিত যাতে মই ক'ব পাৰোঁ কিন্তু মুখ্যমন্ত্ৰীয়ে কোৱাৰ নিচিনাকৈ ইউ এছ টি এমৰ কাৰণে গুৱাহাটীৰ কৃত্ৰিম বানপানী হৈছে এই কথাটো ইউ এছ টি এমলৈ ভিতৰলৈ আহি তেখেতে চাবলৈ আহিবলৈ কৈছিলে আমি চাবলৈ আহিলোঁ আহি সেইধৰণে মই কনভিন্স হোৱা নাই মুখ্যমন্ত্ৰীৰ কথা মতে কনভিন্স হোৱা নাই বৰং মুখ্যমন্ত্ৰীৰ কথাটোৰ ঠিক বিপৰীত দৃশ্য এটাহে ইয়াত দেখিবলৈ পাইছোঁ আৰু সেইকাৰণে আশা কৰিম যে মুখ্যমন্ত্ৰীয়ে আকৌ এবাৰ নিজে ইয়ালৈ আহিব ইয়ালৈ আহি দেখিলোঁ যে মুখ্যমন্ত্ৰীয়ে ইয়াত এটা ডাঙৰ বিল্ডিং শংকৰদেৱ বিল্ডিং বুলি এটা বিল্ডিং তেখেতে নিজেই ইনাগ্ৰেট কৰিছে ইয়াৰ যিটো জিমনেছিয়াম সেইটো তেখেতে নিজেই ইনাগোৰেট কৰিছে ইয়াৰ যিটো অডিটৰিয়াম তালৈ তেওঁ কেইবাবাৰো আহিছে গতিকে অসমৰ মুখ্যমন্ত্ৰীয়ে চাগে জানে আৰু মুখ্যমন্ত্ৰীয়ে যোৱাবাৰ মানে গোটেই বানপানীটোৰ কাৰণে শত্ৰু কৰি লৈছিলে তেওঁ থিম কৰি লৈছিলে আপোনাৰ শিল সাকো বিলক দুহেজাৰ বাইছ আৰু তেইছত তেওঁৰ শত্ৰু আছিলে শিল সাকো বিল দুহেজাৰ চৌব্বিছ চনৰ তেওঁৰ যিটো শত্ৰু এই গোটেই বানপানীৰ কাৰণে তেওঁ যাক এনিমি কৰি লৈছে সেইটো হ'ল ইউ এছ ডি এম আৰু যিহেতু ইউ এছ টি এমৰ মানুহজন ইয়াৰ চেঞ্চেলৰজন এজন সংখ্যালঘু মানুহ গতিকে ইয়াক তেখেতে জেহাদ নাম দি দিছে ফ্লাদ জেহাদ তো এইবিলাক অসমৰ মুখ্যমন্ত্ৰীজনৰ এটা সাম্প্ৰদায়িক ঠেক চেক্টেৰিয়ান কমিউনেল চিন্তা কিন্তু ডেফিনেটলি ইউ এছ ডি এমৰ পৰা যিখিনি ক্ষতি হৈছে সেইখিনি কথাও মই বিধানসভাত ক'ম মই নিজে বহুত সময় এইখিনি চাই লৈছোঁ কিন্তু মুখ্যমন্ত্ৰীয়ে কোৱাৰ ধৰণে গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ